Hello everyone, welcome back to my channel. Aru eya sao mura janor life or sobot ke best moment. Eya amar baby boy amar logote ase. Aru mura operation pa oha besi deri hua nai. Dughonta, derghonta man hoisile. Tarpasot mura sort feeding kora bole. Nurse egora kie loya hisile. Baby boy took so eya. Even cute lagise no. Ekke bare pura tuponi ekke bare ta. আৰু এতিয়া মোক ৰিকভাৰী ৰুমৰ পৰা একেবাৰে কেবিনলৈ শিফট কৰি দিছে কেইঘণ্টামান থোৱাৰ পাছত মোক সোনকালে কেবিনলৈ যাবলৈ ডক্টৰে পাৰ্মিশ্যন দিলে কাৰণ যিহেতু মই সুস্থ হৈ আছিলোঁ সেইটো কাৰণে মানে মোক সোনকালে যাবলৈ দিলে কেইঘণ্টামানহে থাকিলোঁ আৰু এতিয়া মোক লৈ গৈ আছে আৰু জানে পাছফালে মোৰ আহি আছে সি ভিডিঅ' বনাই বনাই আৰু এতিয়া মোক কেবিনত শিফট কৰি দিব আৰু মই একেবাৰে মাহঁতৰ লগত থাকিব পাপা মই বহুতে ভাল পাইছোঁ কাৰণ যিহেতু মাহঁত লগত থাকিলে ইমানেই ভাল লাগে ন মানে কথা চথা পাতি থকা হয় সেইটো কাৰণে মানে একো ফিল কৰা নহয় আৰু যদি এনেকুৱা বেলেগ এটা ছাইডত যদি ৰুমত থৈ দিয়া হয় মানে ৰিকভাৰী ৰুমত থৈ দিছিলে ন তো তেনেকৈ যদি থকা হয় মানে একেবাৰে ভাল নালাগে মাহঁতলৈ মনত পৰি থাকে আৰু যেতিয়া মই কেবিনত যাম মোৰ ৰুমত নিজৰ যাম তেতিয়া মাহঁতৰ লগত কথা পাতি থাকিম তেতিয়া ভাল লাগিব আৰু সেইটো কাৰণে মোক এতিয়া লৈ আহিলে আৰু ফাইনেলি মই ইমানেই হেপ্পী নহয় কি ক'ম আৰু সব ফালৰ পৰাই হেপ্পী কেবিনত মানে মোৰ ৰুমত আহিলোঁ সেইটো কাৰণে হেপ্পী আৰু প্লাছ মোৰ বেবী বয়ক মই ফিডিং কৰাই মেলি আহিছোঁ সেইটো কাৰণেও হেপ্পী আৰু এতিয়া মোৰ বেডলৈ মোক শিফ্ট কৰি দিব আৰু এয়া মোৰ বেবী বয় মোক দি দিলে আপোনালোকে এতিয়াৰ পৰা ৰাখক আৰু ফিডিং কৰাই থাকক বুলি আৰু এয়া হৈছে মোৰ মৰ্ণিঙৰ ৰুটিন টাইম আৰু এইটো হৈছে নেক্সট ডে আৰু নেক্সট ডে মই বিছনাৰ পৰা উঠি মেলি জানে মোক একেবাৰে সৰু বাচ্চাৰ নিচিনা খোজ কঢ়াব শিকাইছে কাৰণ অপাৰেশ্যন কৰা পিছদিনাখন মানে বহুত পেইন হৈ থাকে ন মানে টানি টানি ধৰে ন সেইটো কাৰণে মানে জানে মোক একেবাৰে খোজ কঢ়াই আছে খোজ কাঢ়িলে ভাল ন সেইটো কাৰণে মানে ডক্টৰে খোজ কাঢ়িব কৈছিলে সেইটো কাৰণে মই পূৰা একদম লাহে লাহে কাঢ়িছোঁ মানে বেছি জোৰচেও কৰা নাই কিন্তু মই কাঢ়িবলৈ চেষ্টা কৰি আছোঁ আৰু লগতে ব্লগো কৰি আছোঁ ভিডিঅ' বনাই আছোঁ ন আৰু যাতে মই পাছত এইবোৰ চাবলৈ পাৰিম তেতিয়া মানে বহুত ভাল লাগিব আৰু মোৰ বেবীটো ডাঙৰ হ'লে এইবোৰ যেতিয়া চাব তেতিয়া বহুতে ভাল লাগিব ন সেইটো কাৰণে মানে এনেকৈ ভিডিঅ' বনাই থ'লে আপোনালোকেও বনাব পাৰিব তাৰপাছত যেতিয়া বেবীটো ডাঙৰ হয় ন তেতিয়া সি চাব পাৰিব যে মাম্মীয়ে মায়ে কি কি কৰিছিলে কি কি নাই আজি আমাৰ হস্পিটেলত ফাইনেল ডে তো এতিয়া তাই গ্লোভস পিন্ধাই দিলে আৰু এতিয়া মই ড্ৰেছিং কৰিব যাওঁ তো আমি গৈ থাকোঁ এতিয়া লাষ্ট ডে এতিয়া বাজিছে কেইটা বাজিছে 9টা আৰু আমাক 4টামান বজাত আজি ডিচাৰ্জ দিব ড্ৰেছিং কৰাওঁগৈ ধুনীয়াকৈ হৈ আছে মনোমনা ই হৈ আছে আৰু এয়া ড্ৰেছিং ৰুম হয় জান আৰু মই আহিলোঁ ড্ৰেছিং ৰুমত এতিয়া মোক ড্ৰেছিং কৰাই দিব তাৰপাছত মই একদম সাজু হৈ আছোঁ ঘৰলৈ যাবলৈ একেবাৰে ৰেডি হেল্ল' এভৰিৱান আজি হ'ল লাষ্ট ডে আমাৰ হস্পিটেলত তো আজি আমি ডিচাৰ্জ ল'ম মই অলপ মনে মনে কৈছোঁ কাৰণ বেবী শুই আছে অলপ এইখন বেডত শুই আছে তাইৰ টোপনি ক্ষতি এইকেইদিন ময়ো শুই আছিলোঁ কাৰণ মোৰ হেৰি কৰি আহিছিলোঁ ন এইটো কি ড্ৰেছিং কৰি আহিলোঁ তাৰপিছত আহি মেলি ইমানেই ভাগৰ লাগিলে নহয় তাৰপাছত অকণমান শুই গ'লোঁ একেবাৰে তাৰপাছত শাহুমা আৰু মা দুইজনী শ্বপিং কৰিব ওলাই গৈছে মোৰ কি ক'ম আৰু সিহঁতৰ দুজনী কথা আজি আমি যাম আজি আমাৰ ডিচাৰ্জ দিব যে সেইটো কাৰণে আৰু মই মাহঁতক লিফ্টৰ তলত থৈ আহিলোঁ আৰু আজি একেবাৰে জানে পুৰা একদম গোটেই হস্পিটেলক পাৰ্টি খুৱাব যে এইটো কাৰণে পুৰা মিঠাই চিঠাই পেকিং কৰি আনিছে এতিয়া মানে নতুনকৈ পাপা বনিছে ন সেইটো কাৰণে চবকে সেইটো একচুৱেলি সেইটো এক্সাইটমেণ্টটো থাকেই আৰু মই মানে নাৰ্ছ হওক বা যিমানখিনি ক্লিন কৰা ষ্টাফ হওক বা গোটেই মেডিকেল ষ্টাফ আৰু যিমানকেইজনী আমাৰ এই আমাক চাই আছে মই মানে সকলোকে মানে এনেই সৰুকে মানে মিঠাই পেকিং কৰি লৈ আহিছোঁ সকলো কাৰণে যোৱা সময়ত ডিষ্ট্ৰিবিউট কৰিম আৰু ইমানখিনিতো কৰিবই লাগে বাৰু ইমানখিনি আমাক চাই চিতি দিছে ইমান তাইক মানে ইমান কেয়াৰ লৈছে সেইটো কাৰণে চ' আজি আমি একেবাৰে ঘৰ যাবলৈ এক্সাইটেড দেউতা ভাইটি চব মানে প্ৰিপেয়াৰ কৰি আছে ঘৰত ডেকৰেশ্যন কৰি আছে আহিব বুলি দেউতা বহুত এক্সাইটেড হৈ আছে ওচৰৰ মানুহখিনিতো আছেই নেইবাৰ্ছখিনি আৰু মোৰ কাৰণে কি আনিলা
তোমার কারণে তাই কারণে মই ম্যাঙ্গো জুস লৈ আইছো ম্যাঙ্গো জুস এর নাম না না সরি সরি মোসাম্বি মই এটো জুস লৈ আইছো আৰু মই আজি এতিয়া এটো জুস খাইলো আৰু আমাৰ ৰুমৰ অৱস্থা চাওক না অৱস্থা বেয়া হৈ গৈছে কাৰণ আজি আমি যামগে যে মানে বেগ সেক্স হৈ গৈছে ৰুম মানে আৰু ইয়াৰে সিস্টার্স কেজনীও বহুত ভাল তাইক বহুত খিনি কেয়ার লৈছে আৰু আমাৰ বেবিটো হৈ আছে বেবিটো হৈ আছে আৰামছে হৈ আছে তা মানে বেবিক এতিয়া ইনজেকশনটা দিলে ইনজেকশন আৰু কিবা টেস্ট কৰিলে কানে ব্লাড অলপ ললে তাই বিখত অলপ হৈ আছে আৰু তো এটো অলপ দে ৰখা মই চা বনাও আমাৰ ইয়া চা বনাবলৈ ধুনীয়াকে লৈব একটু কেটলি সেটলি সব এতিয়া আমাৰ হাজবেণ্ডে মোৰ কাৰণে চাহ বনাই আছে একদম টেষ্টি টেষ্টিকে মাহেঁতি গ'ল এতিয়া এইকাৰণে একদম বনাই আছে জানে আৰু এইটো চাওক না মোৰ পেণ্টটো মানে সেই ড্ৰেছিঙলৈ গৈছিলোঁ যে তেতিয়া মানে মই হেৰি তলত পেণ্ট পিন্ধি গৈছিলোঁ অঁ আমি মানে যাম তো যাম সেইকাৰণে ৰুমটো চাফা কৰি যাম খালি শাহুমা আহিলক আৰু মানে আৰু মা আহিলক গোটেই ৰুম চুম চাফা কৰি মেলি তাৰপাছত যাওঁ এফালে ৱাৰ্ড্ৰব দিছে মানে বহুত ডাঙৰ স্পেচ ৰুমটো মানে ৰুম মোৰ ৰুমটো ইমান ধুনীয়া ৰুম এটা চুজ কৰাৰ কাৰণে জানক থেংকছ কৈছোঁ বেবীৰ লগত খেলি আছে এতিয়া পুৰা নিউ পাপা হেল্ল' এভৰি ওৱান আমি এতিয়া ডিচাৰ্জ লৈছোঁ আৰু যাওঁ এতিয়া সকলোৱে আমাৰ বেবীটোক লৈ মেলি কিনে আমি এতিয়া ঘৰলৈ যাওঁ ৰুমটো মিছ কৰিম বাই বাই ৰুম যাওঁ দেই আৰু এয়া জানে ষ্টাফবিলাকক মানে নাৰ্ছবিলাকক সকলোকে মানে মিঠাই দিছে কাৰণ যিহেতু জান আৰু মই মা দেউতা হ'লোঁ ন সেইটো কাৰণে মানে চবকে সি খুচিতে মানে একেবাৰে চবকে খুৱাই দিছে আৰু সৰু সৰুকৈ এটা এটা বক্স দিছে মিঠাই বক্স সকলোকে আৰু এতিয়া আমি গৈয়ে আছোঁ আৰু দিদি গৈয়ো আছে সি আৰু এতিয়া লিফ্টত যাওঁ আৰু তলত তাৰপাছত গাড়ীত উঠিম আৰু ধুনীয়াকৈ ঘৰলৈ যাওঁ আৰু লাহে লাহে বহিবা হা লাহে লাহে বহি বহিটো শিকি দিয়া চাওক আৰামছে ৰ'বা তুমি মোক ধৰিব লাগিব চিটটো অলপ বেণ্ড কৰি দিম নি নালাগে ন ঠিক আছে অকণমান দিছোঁ দেই নিয়মটো কৈছোঁ আৰু ঠিক আছে ঠিক আছে আৰু ফাইনেলি আমি আমাৰ ঘৰত আহি পালোঁ আৰু এয়া দেখিছেনে মোৰ ব্ৰাদাৰ ইন ল' মোৰ ভাইটি ইমান ধুনীয়াকৈ ঘৰটো ডেকোৰেশ্যন কৰিছে আৰু ভিতৰত আৰু ধুনীয়াকৈ কৰিছে আপোনালোকে ব্লগটো কণ্টিনিউ চাই থাকিলে গম পাই গৈ থাকিব যিহেতু এইটো ব্লগ ইমানে দীঘল হ'ল নেক্সট ব্লগত আপোনালোকক সকলোখিনি দেখুৱাম বাই বাই তেনেহ'লে আজিলৈ